কিহৰ কাগজ এবোৰ? কনষ্ট্ৰাকশ্যনৰ কামবোৰ ৰৈ যোৱা নাই জানো, সেইকাৰণে আমি একেবাৰে চৰকাৰৰ ঘৰৰ পৰা অৰ্ডাৰ লেটাৰ উলিয়াই আনিছোঁ। মানে? তাৰমানে কামবোৰ আমি প্ৰথমতে আৰম্ভ কৰিছোঁ, কিন্তু আমাৰ কামবোৰ ইলিগেল বুলি দেখুৱাই আমাৰ গোটেই কামবোৰ অবিনাশ বেজবৰুৱাই লৈ লোৱা নাছিল জানো? এতিয়া তেখেতৰ লাইচেঞ্চ কেঞ্চেল হ'ল যেতিয়া, এতিয়া প্ৰথমে চান্সটো আমিয়ে পাম নহয় জানো? আপুনি নিজৰ ভনী দৰে ভাবে, তাইৰ পৰা এইখন সহায়ো নল'বনে আপুনি? আৰু তাই মোক ফোন কৰি কৈছে আৰু ক'ব দিছে যে এজনী ভনীয়েকে এজন ককায়েকৰ কাৰণে এইখিনি কাম কৰি দিছে বুলি ক'বি। থেংক ইউ। আপুনি মোক থেংক ইউ দিব নালাগে, কৃষ্ণাক থেংক ইউ দিব, আৰু আপুনি মোক এটা পাৰ্টি খুৱাই দিলেই হ'ল। অ'কে অ'কে। অবিনাশ বেজবৰুৱা আপোনাৰ নেকি বাৰু? মানে অবিনাশ আপোনাৰ নাম নহয় জানো? হয় কওকচোন। আপোনাৰ লগত মোৰ দুটামান ইম্পৰ্টেণ্ট কথা আছে। কি? তুমি এইবোৰ কি কথা কৈছা? তোমাৰ বাবে নহ'লেও তোমাৰ হ'ব লগা সন্তানটোৰ কথা ভাবি দাদাই এইটো সিদ্ধান্ত লৈছে। তোমালোকে দেখোন কৈছিলাই মোৰ হ'বলগীয়া সন্তানটো সকলো দায়িত্ব তোমালোকে মোৰ পাতি ল'ম বুলি। অবিনাশে কাৰ কথা শুনি এই সম্পৰ্কটো ধ্বংস কৰিছে মই নাজানো, কিন্তু মই নিজ চকুৰে অবিনাশে মোৰ লগত বিশ্বাসঘাতকতা কৰা দেখিছোঁ। মই কোনো বাহিৰা মানুহৰ কথা শুনা নাই। মই নিজে প্ৰমাণ পাইছোঁ মই মোৰ অতীতটোৰ বিষয়ে আপোনালোকক একো ক'ব নোখোজো। প্লিজ মোক বেয়া নাপাব। তুমি তোমাৰ ঠাইত সম্পূৰ্ণ শুদ্ধ, আমি তোমাক ভুল বুলি কেতিয়াও কোৱা নাই। আপোনাৰ প্ৰিয় ধাৰাবাহিকখনৰ সম্পূৰ্ণ খণ্ডটি উপভোগ কৰক কেৱল ৰেঙনি টিভিত।